হয় শিৱসাগৰ চহৰত বিগত কিছু মাহৰ পৰা সঘনাই চুৰি ডকাইতি কাণ্ড সংঘটিত হ'বলৈ ধৰিছে বিশেষকৈ সদৰ থানাৰ সমীপৰ এলেকাতে চুৰী কাণ্ড অত্যাধিক পৰিমাণে বৃদ্ধি পাইছে যোৱা নিশাও শিৱসাগৰ বাবু সদৰ থানাৰ নিচেই সমীপৰ বাবুপতি অঞ্চলৰ আছফি আহমেদৰ ঘৰতো চুৰীকাণ্ড সংঘটিত হয় মই দেখুৱাইছোঁ চোৰে এই ঘৰৰ আছফি আহমেদৰ বাসগৃহৰ এই যিখন খিৰিকী আছিলে খিৰিকীখনৰ ৰদ ভাঙি সোমাই সোণৰ অলংকাৰ লৈ গুচি যায় সোণৰ অলং অলংকাৰ নগদ ধন লৈ উঠাও হয় আৰু মই বৰ্তমান তেওঁলোকৰ পৰিয়ালৰ বাসগৃহত ওচৰ চুবুৰীয়া আহিছে খবৰ ল'বলৈ যিহেতু ইয়াত তেওঁৰ জীয়াৰী আছফি আহমেদৰ জীয়াৰীৰ সোণৰ জোৰোণৰ সাম সোণৰ অলংকাৰ তথা সামগ্ৰী নগদ ধনু লৈ গুচি গৈছে গতিকে মই তেওঁলোকৰ ভাষ্যলম এয়া আছফি আহমেদৰ ঘৰত বৰ্তমান আমি উপস্থিত হৈছোঁ তেওঁলোকৰ জীয়াৰী আছে যাৰ আচলতে জোৰোণৰ সামগ্ৰীও লৈ গৈছিলে মই জানিব বিচাৰিম কেনেকৈ কি হ'বলৈ ক'লে টু থাৰ্টি থাৰ পৰাই দেখিছোঁ যে গডৰেজ খোলা আৰু যিটোত মানে পাৰ্চটো আৰু যিমান পাৰ্চ আছিলে সব আগফালে আৰু গ'ল্ডৰ সেই বস্তুকেইটা নাই ৰিং খাৰু সৰু খাৰু মিহি ডাঙৰ খাৰু আছিলে অলপ সৰু সুৰা বস্তু আছিলে কেছ আছিলে আৰু মোৰ স্কুল নিয়া বেগত কেছ আছিলে সেয়া লৈ গৈছে

হোৱাই নাই

তেওঁ চোৰে গদেজৰ ইয়াত যি লক আছিলে সেই লক খুলি পানী লৈ গৈছে আৰু মই জানিব বিচাৰিম আপোনালোকৰ ইয়াত সদৰ থানাটো বেছি দূৰ নহয় নহয় কিমান দূৰ আমাৰ ইয়াৰ পৰা থানা মোক এক কিলোমিটাৰ মান হ'ব চাগে তাতকৈ কম হ'লেও বেছি নহয় অ হয় সদৰ থানাটো প্ৰায় পাঁচশ মিটাৰমান নিলগত এই বাসগৃহটো আৰু ইয়াৰ পৰাই যোৱা নিশা চোৰে লৈ লৈ গ'ল সোণৰ অলংকাৰসহ নগদ ধন আৰু এনেধৰণেই শিৱসাগৰ চহৰত সঘনাই বৃদ্ধি পাইছে চুৰি ঘটনা অনাগত সময়ত লক্ষণীয় হ'ব এই চুৰীকাণ্ডসমূহ ৰোধ কৰিবলৈ সক্ষম হ'বনে নহয় আৰক্ষী